Hello guys, welcome to my channel Unknown to Know. আজি ভিডিওটো আৰম্ভ কৰিছো বঙাইগাঁৱৰ পৰা। বঙাইগাঁৱৰ পৰা আমি আজি বাইকত গৈ আছো গুৱাহাটীলৈ এখন বিয়া এটেন্ড কৰিব। তামাম ফূৰ্তি আৰু মজা হ'ব। সো স্কিপ নকৰাকৈ এই ভিডিওটো চাওক শেষলৈ। এনেকৈ বাইক ৰাইড এনজয় কৰি আহি পালো গুৱাহাটী, মাই হোম টাউন। আহিয়ে জলদিছে কাপোৰ চেঞ্জ কৰি বিয়া ঘৰলৈ গুচি গ'লো আৰু তাত গৈয়ে খাব পালোঁ ট্ৰেডিশ্যনেল চিকেন চাটনি। তাৰ হাঁহিটো ইমান ধুনীয়া। বেচেৰি কইনা তাইৰ বান্ধৱীসকলে গিফ্ট দিছে তাইৰ ফিউচাৰৰ কাৰণে। আৰু এয়া মই আৰু এতিয়া আমি ৰেডি হৈছো নাচিবলৈ। হিল পিন্ধি তামাম ঠুমকা লগাই বেয়া নাছিলো, পিছতহে গম পাইছো গোটেই গা বিষ। যিয়ে নহওক বহুত বেছি ফূৰ্তি কৰিলোঁ আৰু গোটেইখিনি ভিডিঅ'টো নাই। লাষ্টৰ পিনে চবেই আহিছে নাচিবলৈ, একদম ভিৰ হৈ গৈছিলে। আহিল দৰা আহিল। আচলে চাউল লৈ লৈছো, দৰা আহিলে ছটিয়াব লাগিব নহয়। পিছে এইখন কাৰ্বি বিয়া, সেয়েহে কাৰ্বি নিয়ম নীতিৰে বিয়াখন সম্পূৰ্ণ হ'ব। বাই দ্য ৱে, ইয়াৰে মাজতে দৰা ঘৰৰ মানুহ আৰু কইনা ঘৰৰ মানুহৰ লগত ৰাইজৰ কেইবাটাও নিয়ম হৈ গ'ল, বাট মোৰ মিছ হৈ গ'ল যিহেতু আমি তেতিয়া খাবলৈ গৈছিলোঁ, ভাত খাবলৈ। সো বিয়া হৈ দৰা কইনাই নতুন জীৱনৰ পাতনি মেলিলে। আৰু মোৰ এই মিনি ব্লগটো ইয়াতেই শেষ হ'ল। আপোনালোকক মই লগ পাম মোৰ নেক্সট ভিডিঅ'লৈ। আনটিল দেন, টাটা বাই।